নমস্কাৰ প্ৰথম সংবাদ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী আৰম্ভণিতে সমূহ দৰ্শকলৈ জ্ঞাপন কৰিছো ৰঙালীৰ অশেষ শুভকামনা Raji Pohila Bohak or Tad Manu Bihu. Rajori Murupra Himurolo de Kagose Rongali Biapok Usahu Dipona. Apunjana Bihuan Zase Bihur Hubisa Japon Kurse Protijan of Homiai. Jestosan or Sort Hawaloi, Akiba Tusek on Sosone. Pohila Bohak Poleke. Rajor Namkre Namkrajan Krahuse, Nam Kitonor. Rajor Mot Mondi Homohotu Puare Porapolo Kitohose, Boktor Biapok Hill. Bogoman or Akitoi, of Homia Nutun Bosor to Arm Pokurse, Rajobahie. দুপৰীয়া একেলগে বিহু জলপান খাব অসমবাসীয়ে আৰু পহিলা বহাগ উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আয়োজন কৰা হৈছে পৰম্পৰাগত খেল ধেমালিসমূহ গধুৰি ঘৰে ঘৰে গৈ হুঁচৰি গাই গৃহস্থক আশীৰ্বাদ দিব ডেকা গাভৰুসকলে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এক উৎসৱমুখৰ পৰিবেশ আৰু পুৱাৰ পৰা ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে মঠ মন্দিৰত যাতে নতুন বছৰটো অসমীয়াৰ নতুন বছৰটোৱে যাতে সকলোলৈ মংগল কঢ়িয়াই আনে সকলোৰে অপায় মংগল নাশ হওক আৰু এনেদৰে জ্যেষ্ঠজনক জ্যেষ্ঠজনৰ আশীৰ্বাদ লৈছে কনিষ্ঠজনে আৰু সন্ধিয়াৰ সময়ত হুঁচৰি গাব অসমীয়াৰ ঘৰে ঘৰে এনেধৰণে এক পৰম্পৰা মানি অহা হৈছে আৰু বিভিন্ন প্ৰান্তত কিছু পৰম্পৰাগত যিসমূহ খেল ধেমালি পূৰ্বৰ পৰা অনুষ্ঠিত হৈ আহে সেই খেল ধেমালিসমূহৰ আয়োজন কৰা হৈছে আৰু আপোনজনক বিহুৱান যাচি আজি বিহুৰ শুভেচ্ছা জনাইছে ইজনে সিজনক ঘৰে ঘৰে পিঠা পনা লাৰু যি এইকেইদিন ব্যস্ত হৈ পৰিছে গৃহস্থ কামত আৰু সমান্তৰালভাৱে গৃহিণীসকল ব্যস্ত হৈ পৰিছে তেওঁলোকে বৰ্তমান জা জলপানৰ ৰিহা কৰিছে ৰাজ্য বিভিন্ন প্ৰান্তৰ ৰঙালীৰ আয়োজনৰ খবৰ আমি আপোনালোকৰ মাজলৈ লৈ আহিম সাংবাদিকসকল উপস্থিত আছে বিভিন্ন প্ৰান্তত আৰু কেনেদৰে চলিছে ৰাজ্য বিভিন্ন প্ৰান্তৰ বিহুৰ আয়োজন সেয়া আমি জনাম কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে পহিলা বহাগ উপলক্ষে বিভিন্ন প্ৰান্তত আজিৰ আয়োজন কৰা হৈছে পৰম্পৰাগত খেল ধেমালিসমূহ আৰু গধূলি ঘৰে ঘৰে গৈ হুঁচৰি গাই গৃহস্থক আশীৰ্বাদ দিব ডেকা গাভৰুসকলে বতৰো যিহেতু ভাল পোৱাৰ পৰা ফৰকাল বতৰ গতিকে আজি বিহুৰ দিনাখন সকলোৱে আপোনজনক যাচিছে এখন মৰমৰ বিহুৱান আৰু ডেকা গাভৰুসকলৰ মন প্ৰাণ উৎফুল্লিত হৈ থাকে আৰু নাচনীৰ খোপাত এপাহ কপৌফুল গুজাৰ যি কামনা থাকে বা যি হেঁপাহ পুহি ৰাখে ঢুলীয়াই গতিকে আজিৰ দিনটোতে সেই সুযোগ তেওঁলোকৰ বাবে আৰু অসমীয়া নতুন বছৰটো আজি আৰম্ভ কৰিছে ৰাজ্যবাসীয়ে আৰু সকলোৰে যাতে সুখ শান্তিৰে এই বছৰটো অতিবাহিত কৰিব পাৰে তাকে কামনা কৰিছে নেদেখাজনৰ ওচৰত আঁঠু লৈ আশীৰ্বাদ বিচাৰিছে আৰু সমান্তৰালভাৱে আজি জ্যেষ্ঠজনৰ পৰা আশীৰ্বাদ লয় কনিষ্ঠজনক মৰম যাচে আৰু আপোনজনক যাচে এখন বিহুৱান আজি মানু বিহু ৰাজ্যজুৰি অতীত পৰম্পৰা ৰক্ষা কৰি অসমৰ ৰাভা জনগোষ্ঠীয় লোকসকলেও পালন কৰিছে ৰঙালী বিহু ব্যতিক্ৰম নহয় জিলা ওদালগুৰিৰ খৈৰাবাৰীৰ শইকীয়াপাৰ গাঁৱৰ ৰাভা জনগোষ্ঠীয় লোকসকলে পুৱাই ওলাই আহিছে বিহু মাৰিবলৈ কনিষ্ঠ জ্যেষ্ঠজনৰ আশীষ লৈ এইদৰে বিহুতলিত ভিৰ কৰা দেখিবলৈ পোৱা গ'ল এয়া ৰাভা জনগোষ্ঠীয় লোকসকলৰ পৰম্পৰাগত যি নৃত্য আৰু তেওঁলোকৰ যি পৰম্পৰা ৰক্ষা কৰি অসমীয়া ৰাভা জনগোষ্ঠীয় লোকসকলে পালন কৰিছে ৰঙালী বিহু ওদালগুৰিৰ দৃশ্য দেখুৱাইছোঁ ওদালগুৰি খৈৰাবাৰীৰ শইকীয়াপাৰ গাঁৱৰ ৰাভা জনগোষ্ঠীয় লোকসকলে পুৱাই ওলাই আহিছে বিহু মাৰিবলৈ এনেদৰে লগৰ সমনীয়াৰ সৈতে আৰু কনিষ্ঠ জ্যেষ্ঠজনৰ আশীষ লৈ এইদৰে বিহুতলিত ভিৰ কৰিছেহি সমন্বয়কতাৰে ৰাভাসকলে এনেদৰে বিহু পালন কৰিছে ওদালগুৰি দৃশ্য আমি দেখুৱাইছোঁ খৈৰাবাৰীৰ শইকীয়াপাৰ এইসকল যুৱতী ওলাই আহিছে আৰু জ্যেষ্ঠজনক এনেদৰে এখন বিহুৱান যাচিছে তেওঁলোকে বিহুৱান যাচি তেওঁলোকৰ আশীষ লৈছে যাতে নতুন বছৰটো সুখে শান্তিৰে যায়
আৰফালে গৰু বিহুৰ গঠুলি গহপুৰ আঞ্চলিক ছাত্ৰ সংঘ আয়োজন কৰিছে ৰঙালী বিহু আৰু বাৰেৰ হনিয়া সাংস্কৃতিক সমাৰোহৰ গহপুৰ আঞ্চলিক ছাত্ৰ সংঘৰ উদ্যোগত আৰু জুনবাই বিহুৱা দল সহযোগত যোৱা 31 মাৰ্চৰ পৰা 13 এপ্ৰিললৈকে প্ৰশিক্ষণ গ্ৰহণ কৰা 700 অধিক শিশু কিশোৰ কিশোৰী যুৱক যুৱতীয়ে উক্ত সমাৰোহখনত বিহু নৃত্য আৰু ঢোল বাদন প্ৰদৰ্শন কৰে ইয়াৰ উপৰিও গহপুৰৰ বিভিন্ন প্ৰান্তত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী লোকসকলে তেওঁলোকৰ লোক নৃত্যসমূহ প্ৰদৰ্শন কৰা পৰিলক্ষিত হয় গহপুৰৰ দৃশ্য দেখুৱাইছো গহপুৰ আঞ্চলিক ছাত্ৰ সংঘৰ উদ্যোগত এয়া বিহু তেওঁলোকে আয়োজন কৰিছে য'ত বিহু নৃত্য আৰু ঢোল বাদন প্ৰদৰ্শন কৰা হয় আজি পহিলা বহাগ তথা মানুহ বিহু আৰু তিয় কটো আজি পুৱা কনিষ্ঠজনে জ্যেষ্ঠজনৰ আশীষ লৈ আৰম্ভ কৰিছে বোকা বিহু অতীজৰ পৰা কুমাৰসকলে সমন্বয় একতা আৰু আত্মীয়তাৰ বাৰ্তা লৈ পালন কৰি আহিছে এই বোকা ধেমালি প্ৰবাদ অনুসৰি সৃষ্টিৰ আৰম্ভণিতে ব্ৰহ্মাই বহু তপস্যাৰ বলত মাটি সৃজন কৰিছিল আৰু পৰ্যায়ক্ৰমে জীৱকুলৰ উৎপত্তি হ'ল কুমাৰ জাতিৰ জন্ম ব্ৰহ্মাৰ মানসত আৰু কুমাৰসকলৰ বাবে বোকা মাটিয়ে জীৱিকাৰ একমাত্ৰ সম্বল তাৰোপৰিও পঞ্চভৌতিক মানৱ দেহত বোকা মাটিৰ সমন্বয় আছে দিগন্ত কাষলে গৈছো পূৰ্বতীয়া তিয়কত তিয়কত উপস্থিত আছে দিগন্ত আপুনি জনাওক দিগন্ত কেনেধৰণৰ আজি বোকা চতিয়াৰ এই যি খেল পৰম্পৰাগত খেল সেয়া কেনেদৰে পালন কৰা হৈছে তিয়কত হয় অস্মিতা পহিলাতে আজি বিহুৰ আপোনাক উলগ জনাইছোঁ আজি মই আছোঁ তিয়কৰ ইন্দিৰা আদৰ্শ গাঁৱত উপস্থিত আছোঁ ইয়াতে আচলতে পহিলা বহাগৰ দিনাই এই গাঁওখনৰ ৰাইজে যে বোকা বিহু আয়োজন কৰে আৰু সমান্তৰালভাৱে এক সমন্বয় আৰু একতাৰ বাৰ্তা লৈ এওঁলোকে যুগৰ পৰা যুগলৈ এই যি পৰম্পৰা সেই পৰম্পৰা তেওঁলোকে পালন কৰি আহিছে এক অনন্য পৰিৱেশ সমগ্ৰ পৰিৱেশটো মোৰ সতীৰ্থই দেখুৱাইছে এই গাঁওখনৰ যিসকল বাসিন্দা এই বাসিন্দাসকল কুমাৰ জাতি হয় তেখেতসকলে প্ৰত্যেক মাটিৰ লগত তেওঁলোকৰ এটা আত্মিক সম্বন্ধ আছে তেওঁলোকে মাটিৰ লগতে তেওঁলোকৰ জীৱিকা মাটিৰ লগতে তেওঁলোকৰ সমগ্ৰ জীৱন প্ৰণালী আৰু সেই লৈ মাটিক লৈ তেওঁলোকে সপোন ৰচে বুলি ক'লেও ভুল কোৱা নহয় আৰু সেইকাৰণে পহিলা দিনটোত বহাগৰ পহিলা দিনটোত এনেধৰণে আচলতে মাটিৰ বোকা খেলি তেওঁলোকে আনন্দ স্ফূৰ্তি কৰে যাৰ জৰিয়তে গাঁওখনলৈ লৈ আহে সমন্বয়ৰ বাৰ্তা লৈ আহে বুলি ভাতৃত্ববোধৰ বাৰ্তা লৈ আহে বুলি তেওঁলোকে বিশ্বাস কৰে মোৰ লগত আছে আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা খুব সুন্দৰভাৱে আপোনালোকে আজি ইয়াত বোকা ধেমালি আৰম্ভ কৰে হয় হয় মই জয়ে জয়াতে আছাম 18 আছাম মানে এনিলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই গাঁওখনৰ নাম দগাচুক ইন্দিৰা আদৰ্শ গাঁও ইয়াৰ পটভূমিত আছে আমাৰ মাজুলী শালমৰা বেচামৰা এলেকাৰ বানপীড়িত আৰু গৰাখহনীয়াৰ নিৰীহ লোক আমি গত 2003-2004 বৰ্ষত আমাক বিভাগীয়ভাৱে চৰকাৰে ইয়াত পুনৰ সংস্থাপন দিলে এতিয়া বৰ্তমান আমাৰ মানুহখিনিৰ মূল জীৱিকা হিচাপে মৃৎশিল্প আৰু নৌকা শিল্প আছে লগতে কিছু লোকে ইয়াত হাজিৰা কৰিও চলে গতিকে আমি আমাৰ সম্প্ৰীতিৰে আজি এই বহাগ বিহুটো ৰঙালী বিহুটো আমি বিশ্ববাসী কল্যাণাৰ্থে আমি বোকা ধেমালি কৰোঁ যিহেতু এই আমাৰ বোকা ধেমালি যেতিয়া কৰোঁ এইটো ব্ৰহ্মাৰ মানস পথত আমাৰ কুমাৰ সম্প্ৰদায়টো জন্ম হৈছিলে আৰু এই পঞ্চভৌতিক যিটো দেহা এই দেহাটোৰ লগত বোকা মাটিৰ মানে ওতঃপ্ৰোতঃ সম্বন্ধ আছে সেই সম্বন্ধক আমি আগত ৰাখি আমি সকলোৰে বৃদ্ধ বৃদ্ধা বালক বালিকা জীয়ৰী বোৱাৰী যুৱক যুৱতী আমি সকলোৱে একত্ৰিত হৈ এই বোকা বিহুটো আমি ধন্যবাদ জনাইছোঁ বোকা গাঁৱৰ সকলো কোনো বাকী নাই কণমানি কেঁচুৱাটোৰ পৰা আৰম্ভ কৰি বৃদ্ধজনলৈকে সকলোৱে আহি ইয়াতে একত্ৰিত হৈ এনেধৰণে বোকা বিহু উদযাপন কৰে আৰু এগৰাকী আছে কি কি হ'ব ইয়াৰ পিছতে কি কি হ'ব নমস্কাৰ আমি জয়জাতে আমাৰ নিউজ অসমৰ 18লৈ আমি ৰঙালী বিহুৰ উলগ জাচিছোঁ আমাৰ এইটো আমাৰ অতীজৰ পৰম্পৰা মাজুলীৰ পৰা যিটো আমাৰ পৰম্পৰা চলি আহিছে এই পৰম্পৰাটো আমি চলি আহিছে আমিও আমাৰ ইয়াৰ পিছত আমাৰ ৰাইজে সকলোৱে গা পা ধুব গা পা ধুই আমাৰ নামঘৰলৈ আহিব নামঘৰৰ নাম প্ৰসংগ হ'ব তাৰপিছত আমাৰ অসমৰ সংস্কৃতি বিহু ৰঙালী বিহুৰো আমি উলহ মালহেৰে পালন কৰি সকলো ৰাইজে আমাৰ সম্প্ৰীতিৰ বাণেৰে আমি এসাঁজ সকলোৱে
আমি চিৰা পিঠা দৈ ক্ৰীম সকলে খোৱা হ'ব খুব সুন্দৰ কথা এগৰাকী ককা আছে মই আপোনাৰ ওচৰলৈ আহিছো আজি যেতিয়া আপোনালোকে খুব সুন্দৰভাৱে ইয়াতে বুকা বিহু আয়োজন কৰিছে এই মুহূৰ্তত যদি আপুনি এটা অসমবাসীৰ কাৰণে এটা যোজনা এটা দেখাব যোজনা বিহুৰ যোজনা নেহৰে মুগাৰে মহুৰা হাতে তাতোত কৈছে নে সুন্দৰ খুব সুন্দৰ মই কৈছোঁৱে যে এক অনন্য পৰিৱেশ ভাতৃত্ববোধৰ যি তেওঁলোকে উমাল লৈ এনেধৰণে আচলতে পৰম্পৰা ৰক্ষা কৰি আছে মই মহিলাসকল আছে গাঁৱৰ সকলো মহিলা ওলাই আহিছে মহিলাসকলৰ ওচৰলৈ আহিম দেখিছোঁ যে সকলোৱে আনন্দ কৰিছে স্ফূৰ্তি কৰিছে এক সুন্দৰ পৰিৱেশ বিহুৱে ফাঁকি হ'ব নেকি এই মুহূৰ্তত এই অতি কৈছে নেহাৰ মুগাৰৰ মহো চেনেহৰ বহাগৰ বিহুতি নামানি কেনে কৈ থাকো নাজন্তি ওলালে বৰন্তি সলালে নাজন্তি ওলালে বৰন্তি সলালে এখনৰ পৰে গছে পাৰে দুনে বেলি কি পোহৰিলি দেখাকা ভৰো সুন্দৰ আচলতে বোকা বিহুৰ বৈশিষ্ট্য আছে এই মুহূৰ্তত সেইটো কথাটো উল্লেখ কৰিব লাগিব যে বোকাৰ লগত সকলোৰে এটা আত্মিক সম্বন্ধ আছে প্ৰদূষণমুক্ত বোকাৰ লগত খেলিলে বোলে সকলো আচলতে বেমাৰমুক্ত হয় বুলিও এইসকল ৰাইজৰ মাজতে বিশ্বাস আছে মই পুনৰ আহিম মহিলাসকলৰ ওচৰলৈ পুনৰ আহিম মই ডেকাসকল আছে ডেকাসকলে খুব সুন্দৰভাৱে বোকা বিহু খেলি আছে এই মুহূৰ্তত এতিয়া বিহু বিহুৱে বিহুৱে দি লাগে দিওঁ হেপী ৰঙালী বিহু হেপী ৰঙালী বিহু সমগ্ৰ অসমবাসীলৈ ৰঙালী বিহু গতিকে এই মুহূৰ্তত ধৰ্মাৰ্জনা চুটিয়কৰ এই পৰিৱেশ তেওঁ দেখুৱালে আৰু এনেদৰে একতা সমন্বয় আত্মীয়তাৰে আয়োজন কৰা হৈছে বোকা ধেমালি আৰু য'ত কুমাৰসকলে বিশেষকৈ অংশগ্ৰহণ কৰে